নমস্কার, মোৰ নাম জলেশ্বৰ নাথ। মই কেইদিনমান মানে ব্লগ বনামৰ দেৰি হৈ গ'ল। কেইদিনমান মোৰ অলপ কাম আছিল, অলপ দেৰি হৈ গ'ল। মই আজি মানে মোৰ ভাগিনীৰ ফটো বনাই দিলোঁ। এতিয়া ফটো চাব। আৰু 17 তাৰিখ শনিবাৰ বিশ্বকৰ্মা পূজা, আপুনি সকলোৱে জানে বিশ্বকৰ্মা পূজা এইবাৰ যে ভালকৈ হয় তাতো মই আহ্বান জনাইছোঁ। আৰু দুৰ্গা পূজা যে ভালকৈ হয় এইবাৰ আহ্বান জনাইছোঁ। আৰু কৰোণা যাতে আৰু নাহে, কৰোণা আহিলে আমাৰ খুবেই দুঃখিত। আৰু ল'ৰা ছোৱালীয়ে কেনেকৈ লেখা পঢ়া কৰিব, কৰোণা আহি আমাৰ ছাত্ৰ ছাত্ৰীসকলে বৰ বেয়া হৈ গৈছে, বৰ বেয়া হৈ গৈছে। কৰোণাটো আহি বৰ বেয়া হৈ গৈছে এতিয়া। আৰু এইবাৰ যাতে দুৰ্গা পূজা ভালকৈ হয় তাতে মই আহ্বান জনাইছোঁ, নমস্কাৰ জনাইছোঁ। বলো দুৰ্গা মাইকী জয়, বিশ্বকৰ্মা বাবা কি জয়, তাকো মই আহ্বান জনাইছোঁ। আৰু কালী পূজাৰো মই আহোঁ। কালী পূজা কেইদিনমান দেৰি আছে, কাতিক মাছত হয়, কেইদিনমান দেৰি আছে, তাতো মই ভিডিঅ' বনাম। আৰু বিশ্বকৰ্মাৰ ব্লগটো বনাম, বিশ্বকৰ্মা পূজাৰ ব্লগ বনাম আমাৰ ফকিৰা গ্ৰামত। আৰু কৃষি দৰ্শন কৰিম, আমি সকলো পূজা দেখিম, আপুনি পূজা দেখিব। কম্বাহী ৰাইজক আহ্বান জনাইছোঁ, আপুনি পূজা দেখিব, বিশ্বকৰ্মা পূজা। আৰু ময়ো দেখিম আৰু ব্লগ বনাম, মোৰ ব্লগটো চাব। চাই যাতে ভাল লাগে, ভাল তাহলে মোক কমেণ্টত জনাব। আৰু মই যাতে মই ভিডিঅ' দিব পাৰোঁ ইয়াত মোৰ আমাৰ ইউটিউব চেনেলত। মই বৰ দুখীয়া ল'ৰা, ভিডিঅ'টো যাতে মই চাই আৰু ভিউজটো বঢ়াই তাতে মই আহ্বান জনাইছোঁ, ভিউজ বঢ়াব। আৰু কাষত থকা বেল আইকনটো সুন্দৰকৈ দবাই দিব, কমেণ্ট জনাব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। 17 তাৰিখ বিশ্বকৰ্মা পূজা মই তাতে ভিডিঅ' কৰিম। আপোনাৰ গাড়ী, চাইকেল, বাইক, চাৰি চকা পূজা কৰিব, বাবু ডকাই আনে পূজা কৰিব। ভিডিঅ'টো ভাল লাগে লাইভ কৰিবি, শ্বেয়াৰ কৰিবি, কাষত থকা বেল আইকনটো সুন্দৰকৈ দবাই দিবি, কমেণ্ট জনাব। আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, বেল আইকনটো সুন্দৰকৈ টিং টিং কৰি দবাই দিব, ছাবস্ক্ৰাইব কৰিব।